হাই গাইস, কি খবর? মতা নতুন ভিডিও আপোনালোক সকলকে স্বাগতম জানাইছো। আৰু আশা কৰো সকলোৰে খবৰ ভাল আৰু মোৰ খবৰো ভাল, বেয়া মাজত আছো। আৰু আৰু বহুদিন ভিডিও ব্লগ বনোৱাই নাই, কাৰণ গা বেয়াটোৰ লগতে মনো বেয়া, মানে অলপ কিবা কানি ঘটনা কিছুমান ঘটি আছে আৰু সেইকাৰণে ভিডিও বনোৱা নাছিলোঁ। আৰু যেন হওক আজি ভিডিও এটা বনালোঁ। আৰু আজি হৈছে 5 অক্টোবর, আৰু মঙলবাৰ। আৰু আজি ভাবিছোঁ ব্লগ এটা আৰম্ভ কৰি দিওঁ। আৰু আজি এঠাইত যাব লগাও আছে, ক'ত যাওঁ আপোনালোকক দেখাম বাৰু। আৰু এতিয়া মই কৰি আছোঁ মানে চাহ খাই আছোঁ ৰাতিপুৱাৰ, আৰু সময় প্ৰায় 9:30 বাজিলে। আৰু এয়া মই লাল চাহ বিস্কুট লৈছোঁ, কাৰণ মই নাজানো আজি কালি ৰাতিৰ পৰাই মোৰ একদম পেটটো বেয়া, একোৱে খাব নোৱাৰা হৈ গৈছোঁ। আৰু সেইকাৰণে ৰাতিপুৱা বোলো কি খাওঁ, এনেকুৱাকৈ চাহ আৰু বিস্কুট লৈছোঁ। আৰু মই আপোনালোক কথা এটা দেখুৱাই দিছোঁ, আচলতে পৰহি সেইটো কথা হৈছে। টিভিটো দেখিছে নহয়, টিভিটো ইয়াতে থোৱাই থাকে, শ্ব'কেছটোৰ ওপৰতে থোৱাই থাকে, আৰু এইবোৰ তাৰ ওপৰেদি এনেকৈ আহি আছে। আৰু পৰহি মই গা ধুব গ'লো, প্ৰায় 1:00 বাজিছে। আৰু তাৰপিছত মই গা ধুই বাথৰুমৰ পৰা আহি দেখা পালোঁ টিভিটো ইয়াৰ পৰা আহি ইয়াৰ তলত পৰি আছে। মানে মই কি কৰোঁ কি নকৰোঁ মই মানে অবাক হৈ গৈছো, কি হৈ গ'ল পুতুককৈ। তাৰপিছত জ্বলাই মেলি চালোঁ এইটো চাইডৰ, এইটো চাইড মানে মোবাইল যেনেকুৱাকৈ ডিছপ্লেটো বেয়া হ'লে এটা চাইড দেখা নোপোৱা হৈ যায়, এইটো চাইডে দেখা নাপায়। ইমান বেয়া লাগিছে কি ক'ম, মই মানে বুজাব নোৱাৰোঁ। আচলতে কিছুমান বস্তু বহুত মৰমৰ বস্তু থাকে, বহুত কষ্টৰ, মই বিশেষকৈ নিজৰ কষ্টৰ হেৰি দিয়ে মই কৰা বস্তু, ইমান যে মোৰ বেয়া লাগিছে কি ক'ম মই। আৰু তাৰপিছতে মোৰ গা বেয়া, তাৰপিছত গা বেয়া হৈয়ে আছে। প্ৰথম এনেকুৱাকৈ চৰ্দি লাগিল, তাৰপিছত কালিৰ পৰা পেটৰ অসুখ মানে এটাৰ এটা নগুচা হৈছে। তাকে ভাবিছোঁ কিবা দিন চিন বেয়াই চলি আছে নেকি, আৰু সেইকাৰণে ভিডিঅ' চিডিঅ' বনোৱা নাই সেনেকুৱাকৈ, কাৰণ মনটো এনেকুৱা ভাল নহ'লে ভাল নালাগে। আৰু যে নহওক বাৰু এতিয়া চলি আছে টিভিটো, কিন্তু এটা চাইড দেখা নাপায়। মই আপোনালোকক দেখুৱাম বাৰু পিছত কেনেকুৱা হৈ আছে। আৰু যিহেতু এতিয়া খানাও বনাব লাগিব, অৰ্ডাৰো আছে, সেইকাৰণে ভাবিছোঁ এনেকৈ থাকিলে নহ'ব, কাম কৰিবই লাগিব। আৰু তেতিয়াহ'লে মই এতিয়া চাহখিনি খাই লওঁ প্ৰথম, আৰু তাৰপিছত এটা আজি ধুনীয়া ৰেচিপিও বনাম, কাৰণ সেইটো বস্তু চবে খাই ভাল পায় মই জানো, আৰু বনাই মই দেখুৱাম। আৰু আজি খানাৰ কাৰণে বনাম, আৰু তেতিয়াহ'লে মই এতিয়া চাহ খাওঁ, তাৰপিছত মই কেৱল বনোৱাৰ সময়ত আপোনালোকক লগ পাই আছোঁ। আৰু এয়া মই প্ৰথম পাতকবি আৰু সৰু আলু মই কুটি লৈছোঁ। আৰু এতিয়া কেৰাহী এখনত মই গৰম হ'ব দি মিঠাতেল দি দিছোঁ, আৰু মিঠাতেলখিনি গৰম হোৱাৰ পিছতে কেইটামান পাঁচফোৰণ মই ফুটাই দিছোঁ, আৰু তাৰ লগতে মই তেজপাত এখিলাও দি দিছোঁ, আৰু লগতে জলকীয়া 4টা আৰু ৰহুন কেইটামান টুকি দি দিছোঁ, আৰু পিঁয়াজ দি দিছোঁ। আৰু এইখিনি অলপ সময় ভাজি ল'ম, আৰু তাৰপিছতে মই যিখিনি পাতকবি আৰু সৰু আলু কুটি থৈ দিছিলোঁ এতিয়া মই সেইখিনি ইয়াতে দি দিম। মই বহুতেই ভাল পাওঁ এনেকুৱাকৈ সৰু আলু পাতকবিও নতুনকৈ ওলাইছে লোকেল সৰু সৰুটো, এনেকুৱাকৈ ভাজি খাই খুব ভাল লাগে, সেইবাবে বনালোঁ আজি। আৰু এতিয়া এইখিনি ভালদৰে পানীখিনি নোহোৱা হোৱালৈকে মই ভাজি ল'ম ঢাকনি লগাই। আৰু ইয়াত দেখিছে নহয় পানীখিনি ধুনীয়াকৈ নোহোৱা হৈ গৈছে। আৰু এতিয়া ইয়াতে নিমখ হালধি দিব পৰা হৈ গৈছে, আৰু এয়া মই নিমখ হালধি এইখিনি সময়তে দি ল'ম। আৰু ধুনীয়াকৈ লৰাই 5 মিনিটমান আকৌ মই ভাজি ল'ম ধুনীয়াকৈ। আৰু এনেদৰে অলপ কম জুইত
গেছত মানে লো ফ্লেমত ভাজি থাকিলে ভাজিখন বেছি খাবলৈ ভাল হয়। আৰু এনেদৰে প্ৰায় 2-3 মিনিটকৈ মই ঢাকনি লগাই ভাজি লৈ লওঁ। আৰু এয়া মোৰ পাতকবি আৰু সৰু আলুৰ ভাজি প্ৰায় ৰেডি হৈ গ'ল আৰু খুব ভাল লাগে। আৰু কোনে কোনে ভাল পায় মোক জনাবচোন কমেণ্ট কৰি, মই খুব ভাল পাওঁ। কিন্তু আৰু মোৰ এতিয়া প্ৰায় খানা হয় আৰু এইফালে মাটিমাহ আৰু মাংস বনাই আছোঁ মই। ইয়া তাৰপিছত ইফালে ভাত বহাইছোঁ আৰু লগতে দাইল হ'ল, এইফালে দাইল হ'ল আৰু চালাড বনাম আৰু এনেকুৱাকৈ আজিৰ খানা হ'ব। আৰু এইফালে মই চাই আছোঁ তাৰক মেহতা কি উল্টা চশমা, মোৰ ফেভৰেট শ্ব', মই বহুত ভাল পাওঁ চাই। আৰু এনেকুৱাকৈ টাইম পাছ কৰি কৰি বনাই আছোঁ আৰু। আৰু তেতিয়াহ'লে মই সকলোখিনি কৰি উঠি আপোনালোকক লগ পাম। টিভিটো মই দেখুৱাই আছোঁ ৰ'ব, কেনেকুৱা সেইটো চাওঁ, সেইটো চাই টিভিটোৰ এইটো চাইড মানে ডিছপ্লেটো এনেকুৱা হৈ গৈছে। কি হ'ব আৰু, চলি আছে কিন্তু। হাই ফ্ৰেণ্ড, আৰু এতিয়া প্ৰায় 7টা বাজিলে আবেলি গধূলি মানে। আৰু মই য'ত যাম বুলি কৈছিলোঁ গ'লোঁ মানে বাইদেউ এজনীৰ চিনাকি হয়, ছোৱালীজনীৰ সৰু বিয়া হৈছে আৰু তাকে গৈছিলোঁ চাবলৈ। আৰু ভিডিঅ' বনোৱা নাই কাৰণ যিহেতু নীতি নিয়মৰ মাজত থাকে ন কিছুমান, সেইকাৰণে ভিডিঅ' মই বনোৱা নাই। আৰু এতিয়া আহি পালোঁ ৰুম আৰু এতিয়া খাই আছোঁ মই কুচকুচ। কিবা খাব মন গৈছে আচলতে, পেটটো বেয়া তথাপিও কিবা খাব মন গৈছে, সেইকাৰণে খাই দিলোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু ভিডিঅ'টো ইমান সময় চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।